প্রিয় বন্ধু বান্ধবী সকল, বহুদিন পিছত আজি ছাগলীবিলাক এৰাল দিব পাৰি, ভাল লাগি আছে। বহুদিন পিছত বৰষুণ এৰিল, আজি আমাৰ ইয়াত প্ৰখৰ ৰ'দ উঠিছে। ৰ'দত দুপৰীয়া ভাগত ছাই আছে গছৰ তলত, মোৰ চিৰহীৰ বিদাৰটো জিৰণি লৈ আছে। তাৰ আগত এটা ব্লেক বেংগলী ছাগলী আছে, এই ইয়াত দুটা পোৱালি আছে গছৰ তলত শুই আছে। এই টোপনি আহিছে এটা পোৱালি। ভাবিলোঁ আজি ছাগলীবিলাকৰ এনেকুৱা পৰিৱেশ চাই ভাবিলোঁ ভিডিঅ' এটা বনাই দিওঁ, সেইকাৰণে বনালোঁ। দুপৰীয়া সময় ছাগলীবিলাকে কেনেকৈ ভালকৈ জিৰণি লৈ আছে। এই এটা বিডাৰ, মোৰ ব্লেক বেংগল ছাগলীৰ বিডাৰ, আৰু এটা ফেমেল ছাগলী ইয়াত আছে। এই দেখিবলৈ পাইছে তিনিটা পোৱালি শুই আছে। বহুদিন পিছত এনেকুৱা মুকলি ঠাইত ছাগলীবিলাক এৰাল দিবলৈ পাৰিলোঁ। এমাহ বৰষুণ হৈ গ'ল, এয়া খাহী এটা আৰু এই পোৱালি এটা আছে, চাই আছে। মোৰ সৰ্বমুঠ ছাগলী হ'লে এতিয়া ছাব্বিছটা ছাগলী এই ইয়াত দুটা, এটা হ'ল চিৰহী ফেমেল আৰু এটা হ'ল ব্লেক বেংগল ছাগলী, আৰু ইয়াত দুটা আছে মা আৰু তেওঁৰ পোৱালি। ইয়াত তিনিটা ঘাঁহ খাই আছে। এইবিলাক হ'ল মোৰ ছাগলী গঁড়ালৰ লগত একেবাৰে, মানে মোৰ গেৰেজিং এৰিয়া গোহালিৰ পৰা ইয়াত অকলে আহিব পাৰে, অকলে যাব পাৰে। এই ইয়াত তিনিটা, এই তিনিটা কি হ'ল মোৰ যিখিনি গেৰেজিং এৰিয়াৰ বাহিৰত আহিছে, মেইন ৰোডৰ লগত আছে। এই এটা ফেমেল ছাগলী, ছাগলীটো ডাঙৰ ছাগলী, ঘাঁহ খাই আছে, মোৰ পিনে চাই আছে একেবাৰে। এই তিনিটা নেপিয়াৰ ঘাঁহ খাই আছে, নেপিয়াৰ ক্ষেত্ৰত খেতিত সোমাই গ'ল, নেপিয়াৰ ঘাঁহ খাই আছে। এই মোৰ সৰ্বমুঠ 26টা ছাগলী।